নমস্কার মৰম ছাত্রছাত্রী সকল সকলোকে আসামিস ইম্পর্টেন্ট চ্যানেললৈ স্বাগতম জানাইছো। আজি তোমালোকৰ এই ভিডিওটো আলোচনা কৰিম ক্লাস 12 ফৰ প্রি ফাইনালৰ 2023 চনৰ অর্থাৎ এইবাৰৰ আসামিসৰ কোয়েশ্চন পেপাৰ লৈ পেলাই। ছাত্রছাত্রী সকল তোমালোকে যেটো স্ক্রিনত দেখিবলৈ পাইছা এটো হৈছে 2023 চনৰ অর্থাৎ এইবাৰৰ আসামিসৰ প্রি ফাইনালৰ এটা কোয়েশ্চনৰ পৰা ক্লাস 12 ফৰ। গতিকে এইটো কোয়েশ্চন পেপাৰৰ পৰা আজি তোমালোকক মই কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন দেখুৱাই যাবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিওটো সম্পূৰ্ণ চাই থাকিবা। সো এইটো কোয়েশ্চন পেপাৰ বা যিকেইটা ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকক কৈ যাম সেইকেইটা যদি প্ৰেক্টিচ কৰা তাৰ পৰা বহুতকেইটা প্ৰশ্ন তোমালোকৰ কমন পৰিব। গতিকে ছাত্ৰছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ নিতৌ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা। ছাত্ৰছাত্ৰীসকল এতিয়া চোৱা তোমালোকে একৰ পৰা শিকিবা তলৰ যিকোনো সাতোটা প্ৰশ্নৰ উত্তৰ কৰিবা। ইয়াৰ পৰা শিকিবা খ নম্বৰ আধুনিক চৰি সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া লেখকৰ নাম লিখা। তাৰপিছত উৰ্মাল শব্দৰ অৰ্থ কি, সত্য আৰু ধৰ্ম কোনখন উপনিষদৰ উপদেশ। তাৰপিছত তোমালোকে শিকিবা ষষ্ঠী বিদ্যানবা পুথিখনৰ বাহ্য বাহা পদ্যনে গদ্য। তিনিখনৰ পৰা বাগানৰ ডাক অনা বনোৱাজনৰ নাম কি আছিল। বৃন্দাবন নামৰ সংকল্প মানে গল্প সংকলনটোৰ ৰচক কোন আছিলে। এইফালে দুই মাৰ্কৰ কাৰণে শিকিবা তোমালোকে ইয়াৰ পৰা তোমালোকে শিকিবা লক্ষ্মীনাথ বেজবৰুৱা পাণ্ডু জাহাজ ঘাটক আদৰণি এইটো নালাগে। দুয়োৰ ঘৰটো শিকিবা কোনগৰাকী বিদেশী সাহিত্যকৰ কোনটো কথা কবিতাৰ লগত মগনীয়াৰ সাদৃশ্য আছে। সেইফালে গ হস্তী বিদ্যানৱ পুথিখনৰ বিচিত্ৰ চিকিৎসালয়ৰ বিষয়ে প্ৰশংসা কৰি লোৱা যোৱা দুগৰাকী খ্যাতনামা পুৰুষৰ নাম লিখা। প্ৰকৃষ্টৰ অনিয়া অনি শব্দ দুটাৰ অৰ্থ কি, শ্ৰদ্ধাদ্যম আৰু অশ্ৰদ্ধাদ্যম। অশ্ৰদ্ধাদ্যম মানে কি, মানে অশ্ৰদ্ধাদ্যমৰ অৰ্থটো তোমালোকৰ আহিব পাৰে। তাৰপিছত বৰ্তমান সময়ত চিঠিৰ প্ৰাসংগিকতা কিয় কমি গ'ল। এইফালে লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীত ভাল লগা দুটা কাৰণ। তাৰপিছত তিনিৰ পৰা তোমালোকে শিকিবা দুয়োটা ইম্পৰ্টেণ্ট আছে, ব্যাখ্যা আহিব পাৰে দুয়োটা তোমালোকৰ কৰ্ম। কৰ্মই জীৱনৰ কৰ্মহীনতা প্ৰকৃত মৃত্যুস্বৰূপ, বহুত দৰকাৰী দুটা প্ৰশ্ন। এইফালে চাৰি নম্বৰৰ পৰা তোমালোকে শিকিবা চাৰিৰ কটো শিকিবা গটো শিকিবা, চাৰি ক আৰু গ বৈজ্ঞানিক মানসিকতাই সমান্তৰ প্ৰগতিত কেনেধৰণৰ অৰিহণা যোগায়। পাঁচ নম্বৰৰ পৰা শিকিবা ক বাৎসল্য প্ৰেম মাধৱদেৱৰ ভক্ত মানে ভক্ত জীৱনৰ সৰ্ব বুলি কোনে মন্তব্য আগবঢ়াইছিল। বিশ্বকণিকৰ কোন শ্ৰেণীৰ কবিতা, জ্যোতিপ্ৰসাদ আগৰৱালাই কোনখন নাটকৰ জৰিয়তে নাট্যকৰ হিচাপে আত্মপ্ৰকাশ কৰে, কাটমিশ্ৰিকৰ কবিতাটি প্ৰথমে ক'ত প্ৰকাশ পাইছিল, মাধৱদেৱৰ বৰ্গীত শ্ৰীকৃষ্ণ কোন কালৰ বিভিন্ন লীলা প্ৰকাশ পাইছিল। ইয়াৰ পৰা তোমালোকে তলৰটো বাদ দি পেলাই ওপৰৰ যিকেইটা আছে পাছৰ গোটেইকেইটা শিকিবা, প্ৰথম পাঁচটা শিকি যাবা দৰকাৰী আছে এইকেইটা। ছয়ৰ পৰা শিকিবা তোমালোকৰ যিকোনো পাঁচটা লিখিবলৈ দিছে টু মাৰ্কছৰ কাৰণে। ইয়াৰ পৰা শিকিবা নৱকান্ত বৰুৱাৰ ৰচনা কৰা দুখন উপন্যাস, নিৰ্বোপা বৰদলৈ দুখন গৱেষণামূলক গ্ৰন্থ, এইটো আহিব পাৰে। এইফালে আছে জয়ন্তী পৰৱৰ্তী কালত প্ৰকাশ পোৱা অসমীয়া দুখন অসমীয়া আলোচনীৰ নাম, মহিজুদ্দিন আহমদ হাজৰিকাৰ কবিতা দুটা বৈশিষ্ট্য, কাঠমিস্ত্ৰিকৰ জীৱনৰ মানে কাঠমিস্ত্ৰিৰ জীৱনৰ অৱস্থা কেনেকুৱা, কাঠমিস্ত্ৰিকৰ কবিতাটোত এইটো নালাগে তোমালোকৰ। এতিয়া সাত নম্বৰত কৈছে তোমালোকৰ এফাকি লিখিবলৈ আহিব পাৰে। ইয়াৰ পৰা তোমালোকে হাতৰ ঘৰটো শিকিবা, সত্য ৰজত তম গুণ সকলোতেই নিৰগুণ বোলে শুনো বিশ্বকৰি সেই মহাজন। এইফালে আঠ নম্বৰত কৈছে তোমালোকৰ তলৰ যিকোনো এটা কবিতাৰ মূলভাৱ উল্লেখ কৰা, বিশ্বখনিকৰ, তাৰপিছত উভতি নহাৰ কবিতা আৰু বৰগীত। চ' আঠৰ পৰা তোমালোকে বৰগীত বিশ্বখনিকৰ তিনিটাই ইম্পৰ্টেণ্ট আছে, যিকোনো এটা শিকি যালে হৈ গ'লো মানে যিকোনো এটা আহিব আৰু। বিশ্বখনিকৰ আৰু বৰগীত সেই দুয়োটা ইম্পৰ্টেণ্ট বেছি আছে। এতিয়া ন নম্বৰৰ পৰা শিকিবা তোমালোকে ন নম্বৰৰ গোটেইকেইটা চাবা, এইকেইটা মানে ওলট পালটকৈ দি থাকে প্ৰত্যেক বছৰতে, এইকেইটা প্ৰশ্ন বহুত দৰকাৰী প্ৰশ্ন। ন নম্বৰ, দহ নম্বৰ আৰু এঘাৰ নম্বৰ, ন দহ এঘাৰ এইকেইটাৰ প্ৰশ্ন তোমালোকে গোটেইকেইটা চাবা। এতিয়া হৈছে পৰপত্ৰ কেইপ্ৰকাৰ উদাহৰণ সৈতে লিখা, ক্ৰিয়া বিভক্তি কাক কয়, পুৰুষ অনুযায়ী উদাহৰণ ক্ৰিয়া বিভক্তিৰ প্ৰয়োগ দেখুওৱা, শব্দ বিভক্তি কাক কয়, শব্দ বিভক্তি কেইটাৰ কাৰক ভাগ আৰু প্ৰত্যেকটোৰ কাৰকৰ সূত্ৰলৈকে উদাহৰণ দিয়া। মানে ইয়াত তোমালোকৰ ব্যাকৰণ দিছে, প্ৰত্যয়ৰ বিষয়তো প্ৰশ্ন আহিব পাৰে, বা প্ৰত্যয় কাক কয়, প্ৰত্যয় কেইপ্ৰকাৰ কি কি ইয়াৰ বিষয়টো আহিব, ক্ৰিয়া বিভক্তি কেইপ্ৰকাৰ কি কি ইয়াৰ বিষয়টো আহিব, মানে কাৰকৰ বিষয়টো প্ৰশ্ন তোমালোকৰ কাটিব। এইকেইটা যিকেইটা আছে গোটেইকেইটা প্ৰেক্টিচ কৰিবা তোমালোকে। এইফালে পোন্ধৰ নম্বৰৰ পৰা তোমাৰ প্ৰিয় সাহিত্যিক, পৰিৱেশ প্ৰদূষণ ইয়াৰ প্ৰতিকাৰ, আৰু তাৰপিছত নালাগে প্ৰথম দুটা শিকিলে হৈ যাব। আজি এইকেইটা আছিলে দিবলগীয়া প্ৰশ্নবোৰ, তোমালোকে এইকেইটা শিকিবা।